প্ৰভাখুৰীৰ জুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ আগলৈ মই এটা ৰেচিপি আনিছোঁ। ৰেচিপিটো হৈছে মটৰৰ খিচিৰি। এয়া এপোৱা মটৰ বইল কৰি ল'লোঁ আৰু এপোৱা চাউল এঘণ্টামান তিয়াই পেলাই কোমলাই ল'লোঁ। এতিয়া তাৰ লগৰ সামগ্ৰীখিনি এয়া এটা কেঁচা পিঁয়াজ কাটি ল'লোঁ, এইখিনি আদা বটি ল'লোঁ, এয়া দুটা শুকান জলকীয়া ল'লোঁ, এয়া গৰম মছলা এচামুচ ল'লোঁ, এয়া গোটা জিৰা এচামুচমান ল'লোঁ, লৈ পেলাই এয়া ঘিউ। এয়া সৈতে বনাম আৰু এতিয়া প্ৰথমতে আমি কেৰাহীখন গৰম কৰি ল'লোঁ। এতিয়া গৰম হোৱাৰ পিছত এচামুচ ঘিউ দি দিছোঁ। ঘিউখিনি গৰম হ'ল আৰু এতিয়া চাউল ঢালি দিওঁ। চাউলখিনি ঢালি দিছোঁ। পানীখিনি শুহি নোযোৱালৈকে অকণমান ভাজিব লাগিব। পানীখিনি শুহি যোৱাৰ পিছত এয়া নমাই দিব লাগিব আৰু নমাব হ'লগৈ। এতিয়া নমাই দিম। চাউলখিনি এতিয়া ভাজি পেলাই থলোঁ। এতিয়া আকৌ অলপ গৰু ঘিউ দিওঁ, দি পেলাই মটৰখিনি ঢালি দিম। এতিয়া মটৰখিনি এবাৰ ভাজিম। এয়া এবাৰ সিজোৱা মটৰখিনি ঢালি দিছোঁ। মটৰখিনিও পানীটো শুহি নোযোৱালৈকে ভাজি থাকিব লাগিব। এতিয়া পানীটো শুহিছে, নমাই দিব লাগিব আৰু এতিয়া নমাব হ'ল আৰু নমাই দিম আৰু হৈ গ'ল। এয়া এতিয়া মটৰ ভাজি হ'ল, চাউলো ভাজি হ'ল। এতিয়া আকৌ বেলেগ এটা কেৰাহী লৈছোঁ, তাত ঘিউ এচামুচ আকৌ দিম, দি পেলাই এইবাৰ মছলা ভাজিব লাগিব। এতিয়া বনাবলৈ আৰম্ভ কৰিম আৰু এতিয়া ঘিউখিনি গৰম হ'ল। প্ৰথম জিৰাখিনি দি লওঁ, গোটা জিৰা। এয়া দি ল'লোঁ। তাৰপিছত শুকান জলকীয়া দুটা দিলোঁ। তাৰপিছত পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈ লওক। পিঁয়াজ দিছোঁ। এতিয়া এই আদা বটাখিনি দিছোঁ। আদা বটাখিনি দিছোঁ, অকণমান ৰঙচুৱা হ'ল। এয়া ৰঙচুৱা হৈছে। পিঁয়াজ, আদা, জলকীয়া ভজা হৈ গৈছে। এতিয়া হালধি গুড়া অলপমান দি দিছোঁ। এয়া হালধি গুড়া। এইখিনি ভাজি লৈ এতিয়া আমি কি কৰিব লাগিব, পানী ঢালিব লাগিব। এতিয়া পানী ঢালি ল'ব লাগিব। চাউল আৰু মটৰৰ জোখত পানীখিনি ঢালি ল'লোঁ। হৈ যাব। এপোৱা চাউল এপোৱা মটৰৰ কাৰণে পানী যথেষ্ট হৈ গ'ল। এইখিনি পানীখিনিতে উতলিব লাগিব।
এতিয়া জুইডাল অকণমান কোবালকৈ দিম পানীখিনি উতলিবৰ কাৰণে। পানী উতলাৰ পিছতে চাউল দিছোঁ। চাউল দিছোঁ তাৰপিছত এই মটৰখিনিও ঢালি দিম। এতিয়া চাউল মটৰ দি দিছোঁ। এয়া লৰাই পেলাই ইমান সময় হ'ল আৰু এতিয়া পানীটো লাহে লাহে শুহিব ধৰিছে। পানীটো শুকোৱাৰ আগত ঢাকনাখন মাৰি থৈ দিব লাগিব অকণমান সময়। গোটেই সিজি যাব আৰু ঢাকনাখন মাৰি থৈ জুইডাল কমাই দিব লাগিব। এতিয়া ঢাকনাখন গুচাই লৈ আমিতো বস্তু দুটামান থৈ দিছোঁ পিছত দিবলৈ। নিমখ দিয়া নাই, নিমখ এতিয়াহে দিম। এয়া নিমখ দি দিছোঁ। তাৰপিছত গৰম মছলাখিনি এতিয়া লাহেকৈ ছটিয়াই দিছোঁ। এতিয়া আকৌ অকণমান লৰাই দিম। অকণমান সময় আকৌ ঢাকোন মাৰি থৈ দিম। এতিয়া নমাবৰ হ'ল আৰু বহুত ধুনীয়া হৈছে, দেখিবলৈও ধুনীয়া হৈছে, খাবলৈও ভাল লাগিব এতিয়া। আৰু এতিয়া নমোৱাৰ আগত আমি আকৌ এক চামুচ ঘিউ দি পেলাই 10 মিনিট সময় ঢাকি থ'ব লাগিব। তাৰপিছতহে খাবলৈ ভাল লাগিব। এতিয়া ঘিউ দি পেলাই 10 মিনিট সময় ঢাকোন মাৰি ঢাকি থৈ দিম। নমাই দিওঁ। এয়া নমাই দিলোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।